বলিউডৰ বেড বয় হিচাপে পৰিচিত হলেও অধিকাংশ দৰ্শকৰ পছন্দৰ ছুপাৰষ্টাৰ সলমান খান। হম হে পৱন কুমাৰ চতুৰ্বেদী, পৰ প্ৰেম সে সব বজৰংগী বুলাতে হে। পিছে ৰমজান মাহক লৈ ভাইৰ আছে এক সুকীয়া দৃষ্টিভংগী। পতা নাই কোন হে, কহাঁ হে। Psychiatrist, psychiatrist. 2009 বৰ্ষৰ পৰাই ঈদৰ সময়ত আহে ভাইজানৰ অনমোল তোহফা। এইবাৰ আহি আছে ভাৰত। আকৌ লোক মুঝসে পুছতে হে, নাম পে মেৰে বাবুজী নে মেৰা নাম ভাৰত ৰখা, তে নাম কে আগে। সন 2009 ঈদত ভাৰী ব্লকবাষ্টাৰ ৱান্টেড। সুৰ হমেশা গ্ৰুপ মে শিকাৰ কৰতে হে, অৰ শেৰ অকেলে। প্ৰভু দেৱাৰ পৰিচালনাত দাক্ষিণাত্যৰ ৰিমেক ছবি ৱান্টেডে বক্স অফিচত সংগ্ৰহ কৰিছিল 136 কোটি টকা। সন 2010 ঈদত এইবাৰ দবংগৰ ধুমুহা। স্বাগত নাই কৰোগে আপ আমাৰ? সংগ্ৰহ 145 কোটি টকা। এই ছবিখনৰ পৰাই সল্লু ভাইৰ আন এক পৰিচয় হৈ পৰে চুলবুল পাণ্ডে হিচাপে। গলি তো ছোড়িয়ে হম কিসি কো গালি তক নহীঁ বকতে। 2011 চন মেৰি এক খাসিয়ত হে কি মে মারতা কম হুঁ অর ঘসিটতা জ্যাদা। এইবাৰ বডিগার্ডৰ সুনামি। বডিগার্ড মুঝ পৰ এক এহছান কৰনা কি মুঝ পৰ কোই এহছান না কৰনা। সংগ্ৰহ 142 কোটি টকা। দোস্ত বনকর নহীঁ আ সকতে? বডিগার্ড কবি দোস্ত নহীঁ হোতে ম্যাডাম। কুছ তো কৰনা পড়েগা। হ্যালো, ক্যা মে বডিগার্ড লভলি সিং সে বাত কর সকতি হুঁ? মে উসকি গার্লফ্রেন্ড বোল রহি হুঁ। কিন্তু 2011 চনত বডিগার্ডৰ সফলতাই সেৰ পেলাইছিল দবংগৰ জনপ্ৰিয়তা। 2012 চন সাচ লাগা জিন্দা ইয়া মুর্দা। এবাৰ সুৰংগসুৱাৰ ৰূপত ভাই। জিস মিশন পে জাতে হো কোই ন কোই মারা জাতা হে। ছবিৰ নাম এক থা টাইগার। সংগ্ৰহ 198 কোটি টকা। জাসুসু বাই জেমস বন্ড তোমারি। মই এক রাইটার হুঁ। ঈদত সলমান খানৰ ছবি মানেই হল বক্স অফিচত তেহেলকা। সেয়া পুনৰ এবাৰ প্ৰমাণিত কৰিছিল এক থা টাইগাৰে। তাতে আকৌ লগত আছিল টাইগ্ৰেছ কেটৰিনা কৈফ। হমে টাইগাৰ কো ঢুঁঢ়না হে আৰু ৱাপছ লানা। সন 2014 ডেভিল। এইবাৰ আহিল কিক। সংগ্ৰহ 103 কোটি টকা। কলাধনৰ ওপৰত নিৰ্মাণ অৰ্জন কৰিছে। সাজিদ নাডিয়াডৱালাৰ ছবিখনত সলমান আৰু নৱাজুদ্দিনৰ অভিনয় তুলপাৰ লগাইছে বক্স অফিচত। সন 2015 হম হে পৱন কুমাৰ চতুৰ্বেদী, পৰ প্ৰেম সে সব বজৰংগী বুলাতে হে। বজৰংগী ভাইজানৰ সফলতাত
स्तंभित हकलु हिंदुस्तानी जासूस को कड़ी सिक्योरिटी में रखा जा रहा है। कहा जा रहा है कि उसको यहाँ से सीधा इस्लामाबाद शिफ्ट किया जाएगा। तू किधर शिफ्ट हो रहा है यार? वो देखो जनाब, बिल्कुल संग्रह 970 कोटी टका। पाकिस्तान, इसे अपने देश वापस भेजने का प्रबंध करो तुरंत। ভারত পাক মৈত্রীর উপর নির্মিত কবির খানের ছবিখনে যে সফলতা লাভ করেছে সেয়া ছবি চাওয়া লোকেহে অনুভব করবহে। ২০১৬ চন এইবার ঈদত ধামাকা সুলতানৰ সংগ্রহ 587 কোটি টকা। আগৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি 2016 চনৰ ঈদতো ভাই যাদু। কিন্তু বিগত দুটা বছৰে ভাইজানৰ কোনো ছবি দৰ্শকৰ মাজলৈ নহাৰ বাবে মন হেমেকি আছিল সলমান অনুৰাগে। কিন্তু এইবাৰ উৎফুল্লিত হ'ব দৰ্শক, কাৰণ 2019ত অৰ্থাৎ এই বৰ্ষৰ ঈদত আহি আছে ভাৰত। पाकिस्तान के आवाम को ये लड़ाई चाहिए या नहीं चाहिए? The soldiers just follow the orders. News desk, भाल खबर।